আজি 6টামান বজাত বাৰি পাছ ফালে তাতে তাতে আছিলে। তাৰপৰা আমি আগবাঢ়ি কেইজনমানে ধৰিলোঁ, ধৰি পিনে এতিয়া আহি থান গোটাই দিলে। আপুনি বন বিভাগ গোটাই দিলে? বন বিভাগক ফোন কৰিলোঁ, তেখেতলোকে এতিয়ালৈকে অহা নাই, থানাত গোটাই থৈছোঁ, সিহঁতে ইয়াৰ পৰা লৈ যাবহি। হয়, এইটো কিমান কেজি হ'ব এনেই? এইটো 7.5 কেজিমান হ'ব। হয়, দীঘলটো 7 ফুট মানে হ'ব। ঠিক আছে, হ'ব।